जब तुम जगे तब से तुम नजर में आ रुके, हम तो हो गए धीरे धीरे कस्तो छ ফাইনেলি গাইজ আমি ঘর মুছি আছো, এতে গোবর আর মাটি মিস করে পেলে ঘর মুছি আছো, এই ঘরটোয়ে মুছি আছো, ভিতর বাহির সব মুছিম, চাই থাক। ঘর মুছার আগে একটা ডাঙার কথা মনত রাখব, চলা তলা পিনি আছে যদি চলাটো খুলে দেব বড়িয়াকে, তেতিয়া মানে মাটিটাও নালগিব চলাটো। আরে কেনা ক্যা চাতে হো, গোবর মাটি মিস করেন রে ফেফেনি উঠি গেছে যাবে রে, বেজতি। আজিকালি তো গাঁওতো কেঁচা ঘর খুব কম, কিন্তু যিকিটা আছে এই পদ্ধতিটোরে, এই যিটো পদ্ধতিত মই কলো সেই পদ্ধতিটোরে মানে মোচা হয়। বেশিরভাগ গাঁৱৰ ঘৰত গৰুৰ গোবৰ আৰু এই যি মাটি আছে আমাৰ নৰ্মেল যি যি কোনো মাটি মিক্স কৰিব পাৰে তাতে সেই মাটি মিক্স কৰি মানে এই মানে ঘৰত মানে ঘৰটো মোচা হয়। আৰু কিছুমানে ৰঙা মাটিটো দি দিয়ে, কিন্তু ৰঙা মাটিটো দিলে কি হয়, ৰঙা মাটিটো এৰি এৰি যায়, মানে এৰি এৰি বেছি এৰি এৰি যায় আৰু লগতে ফাট মেলে আৰু প্লাছ ৰঙা হৈ যায়, মানে সেইখন এই যিখান বেড়া আছে সেইখান ৰঙা হৈ যায়। কিন্তু পলি মাটি দিলে, এইটো পলি মাটিটো দিলে কি হয় মানে বহুত বগা হৈ যায়, ধুনীয়া লগা হয় আৰু। এতিয়া আমাৰ এই অলপ গুটো কম হৈছে, মানে গৰুৰ গোবৰটো কম হৈছে, সেইকাৰণে আমি মুচিব যাব পৰা নাই, ইমান চাফা কৰিব লগা আছে। এতিয়া বস্তুটো চাফা কৰি ল'ব লাগিব, কাৰণ আমাৰ মোটামুটি 70% মান হৈছে, এইখন হৈছে মানে 75%ে হৈছে, আৰু বাকী এই ডবলিটো মানে এই খটলাটো মুচিব আছে, বাকী মোটামুটি হৈছে। আৰু কিন্তু এই ফুটা ফুটা আছে আপোনালোকে দেখাইছে, এই ফুটাগিলাক মাৰিব লাগিব। প্ৰথমতে দেখাওঁতে আপোনালোকে দেখা পাব যে এইগিলা কলা কলা হৈ আছে, কিন্তু মানে আজি মোচা গৈছে এখন আৰু এখন কালি মোচা গৈছে, অলপমান মানে বগা চেঞ্জ কালাৰ হৈছে, এইটো মানে কলা হৈ আছে কাৰণ আজি মুচিছে, কালিক লাগি এইটো অলপ অলপকৈ বগা হৈ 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 যেতিয়া শুকে যাব তেতিয়া একেবাৰে ঢক ঢকীয়া বগা হৈ যাব। কমপ্লিট হব মোটামুটি, আৰু এখানে পিছত মোচা যাব কাৰণ এখন ভিতৰৰে বেৰা, বাকী এইখিনি মোচা হব, এই মুচি আছে দেখা কেনেকে মুচি আছে, এনেকে দিলি মোচা যায়, বেৰা মুচিলে কষ্ট হয় না, বেৰা মুচলি এনেকৈ দেখা পাই আছে আপোনালোকে, বেৰা মুচাৰ কাৰণে মানে বহুত বেছি এক্সপেৰিয়েঞ্চ লাগিব, পোনে বেৰা মুচিব নোৱাৰা কাৰণ এইবিলাক যিবিলাক কামি আছে মানে বাঁহৰ যিবিলাক এইবিলাক পতলা পতলা বাঁহৰ আছে, এনেকৈ যেতিয়া হাতখন লৈ যাবি এই মাহ চাল চাবলৈ এৰে দিব পাৰে, মানে যদি হুলজুম থাকে তাতে হুলজুম থাকলে এৰে লৈ যাব, সেইকাৰণে টেলেণ্ট লাগিব এইবিলাক কৰবাৰ কাৰণে। বাকী ভিডিঅ'টো বহুত বেছি শ্বৰ্ট ভিডিঅ', ভিডিঅ'টো যদি ভাল লাগিছে এটা লাইক কৰি দিব আৰু চেনেলটোত যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি দিব, ভাগৰ দছি মস্ত আকৌ ক'ব নোৱাৰা গৈছোঁ।